আজি রাজ্যর মুঠ 80খন পৌরসভাৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছে রাজ্যর 80খন পৌরসভাৰ সমান্তৰাল কৈ ৰহা যিখন পৌরসভা মুঠ 10টা ওয়ার্ডৰ গঠিত এই পৌরসভাটো আজি পুৱা প্ৰায় 8 বজাৰ পৰা ৰহা পৌরসভাৰ অন্তৰ্গত বিভিন্ন ভোটকেন্দ্ৰত ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে বৰ্তমান মই ৰহাৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ আৰু ইয়াতো দেখিবলৈ পোৱা গৈছে পুৱা 8 বজাৰ পৰা ভোটগ্ৰহণ চলা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু এতিয়া সময় প্ৰায় 9 বাজি পাৰ হৈছে যিহেতু প্ৰায় পুৱাৰ দৰে হৈ আছে গতিকে এতিয়া যিসকল ভোটাৰ আছে তেওঁলোকৰ সীমিত সংখ্যক ভোটাৰ সেয়া দেখিবলৈ পোৱা গৈছে আৰু এই ৰহা পৌৰসভাৰ যি পৰিৱেশ মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাই আছে এই ৰহা পৌৰসভাত মুঠ 9669গৰাকী ভোটাৰ আছে আৰু এই ৰহা পৌৰসভাত মুঠ 10টা ৱাৰ্ডৰে গঠিত যদিও 1 নম্বৰ ৱাৰ্ডটোত বিজেপি দলৰ প্ৰাৰ্থীগৰাকী বিনা প্ৰতিদ্বন্দ্বিতাই নিৰ্বাচিত হোৱাৰ ফলত এতিয়া 9টা ৱাৰ্ডত মুঠ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই 9টা ৱাৰ্ডত 21গৰাকী প্ৰাৰ্থী আছিল যদিও যিহেতু এগৰাকী প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাই নিৰ্বাচিত হৈছে গতিকে তাৰ ফলত এতিয়া মুঠ 20গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে আৰু বৰ্তমান মই ৰহা বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ আৰু ইয়াৰ পৰিৱেশ মোৰ ক্ষতিগৰাকীয়ে দেখুৱাই আছে এইখিনি সময়ত দেখিবলৈ পোৱা গৈছে 2গৰাকী প্ৰাৰ্থী দেখিবলৈ পোৱা গৈছে আৰু দেখিবলৈ পোৱা গৈছে লাহে লাহে যিসকল ভোটাৰ আছে সেয়াও অহা দেখিবলৈ পোৱা গৈছে আৰু এইখিনি সময়ত 2গৰাকী প্ৰাৰ্থী আছে মই প্ৰথমে 7নং ৱাৰ্ডৰ যিগৰাকী বিজেপি দলৰ প্ৰাৰ্থী মই তেওঁক লৈ চেষ্টা কৰিছোঁ বাইদেউ প্ৰথমে আপোনাক শুভকামনা জ্ঞাপন কৰিলোঁ ধন্যবাদ কি ক'ব আজি মূল যুঁজ আৰু কি ক'ব হয় আজি মূল যুঁজ আজি সকলো ৰাইজ ওলাই আহিছে নিৰ্বাচন ভাগ সুকলমে হৈ আছে এতিয়া অনুষ্ঠিত হৈ আছে সকলো আশীৰ্বাদ কৰিছে মৰম কৰিছে আপুনি জয়ী হ'ব বুলি আশাবাদী হয় মই 100% আশাবাদী আজি যিহেতুকে বিজেপিৰ যি প্ৰগতি যি উন্নয়ন সকলোৱে বিজেপিকে ছাপৰ্ট কৰিছে হয় ধন্যবাদ বাইদেউ আৰু এইখিনি সময়ত দেখিবলৈ পোৱা গৈছে আন এগৰাকী প্ৰাৰ্থী আছে মই পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ বৰ্তমান মই ৰহা বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ আৰু এই বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত 2টা ৱাৰ্ডৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু এইখিনি সময়ত সেই 7নং ৱাৰ্ডৰে এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী আছে মৌচুমী মুদৈ আছে প্ৰথমে তোমাক শুভকামনা জ্ঞাপন কৰিলোঁ ধন্যবাদ কি ক'ব আজি মূল যুঁজৰ আজি মূল যুঁজ কি ক'ব হয় বহুত ভাল লাগিছে ৰাইজৰ সমাগম দেখি পেলাই চবেই সকলোৱে যিহেতু ভোট দিবলৈ আহিছে ভাল লাগিছে বহুত কিমান আশাবাদী তুমি 100% হয় এইখিনি সময়ত দেখিবলৈ পোৱা গৈছে এগৰাকী ভোটাৰ আছে দাদা দাদা অকণমান যদি সময় দিয়ে আপুনি কেনে ৱাৰ্ডৰ 8নম্বৰ ৱাৰ্ডৰ আপুনি কেনে প্ৰাৰ্থী বিচাৰে জয়ী হোৱাটো বিচাৰে ভাল হ'ব লাগে আৰু কি আৰু হয় এই কোনে দখল কৰাটো বিচাৰে চাওঁ কি হয় এতিয়া আমিতো যিহেতু তুমি এতিয়া বেলেগে কাক ক'ত দিয়ে আৰু কেনেকৈ ক'ব দিয়া হয় ধন্যবাদ আপোনাক এতিয়া এনেদৰে ৰহা পৌৰসভাৰ অন্তৰ্গত বিভিন্ন প্ৰান্তত ভোটদান প্ৰক্ৰিয়া চলি আছে আৰু এতিয়া বৰ্তমান ৰহা বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত ইয়াৰ পৰিৱেশ মোৰ ক্ষতিগৰাকীৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিলোঁ